Hello everyone, this is Aziza Firdusi. Welcome back to our channel Know With Us. Aji LP aru UP syllabus or aru eta topic loi aisu jitu topic hoise amar ki Lakshminath Bezborua uporot aji ami discuss korim Rahoraj Lakshminath Bezborua. আপোনালোকে এই ভিডিওটো চাই পেলা বিভিন্ন ধৰণৰ মক টেষ্ট দিব তেতিয়া হলে আপোনালোকে অনুমান কৰিব পাৰিব যে আপোনালোকৰ কিমান কোৱেশ্চন আছে আপোনালোকে কভাৰ কৰিব পাৰিছে গতিকে আপোনাৰ মক টেষ্টটো বহুত ইম্পৰটেন্ট হয় মোৰ ভিডিঅৰ পৰাই নহয় যিকোনো ভিডিঅৰ পৰা আপোনালোকে মক টেষ্ট দিব পাৰে আৰু আপোনালোকে ভিডিঅটো যদি ভাল পায় মোৰ চেনেলটো সাবস্ক্রাইব কৰিব আমাৰ আজিৰ টপিকটো হৈছে লক্ষ্মীনাথ বেজবৰুৱা যিটো আপোনালোকৰ এলপি আৰু ইউপি দুটা সিলেবাসতে আছে সো আজি আহকচোন Lakshminath Bezborua জন্ম হৈছিল 1864 চনৰ 14 অক্টোবৰ তাৰিখে নগাঁৱৰ আহতগুৰিত নৌকাষ্ট হয় কি কোৱা নহয় ভূমিষ্ঠ কোৱা নহয় নৌকাষ্ট বুলি কোৱা হয় তাৰ কাৰণটো হৈছে এখেতৰ জন্ম নাৱত হৈছিল পিতৃ দিননাথ বেজবৰুৱা মাতৃ থানেশ্বৰী দেৱী আছিল দিননাথ বেজবৰুৱাৰ দ্বিতীয় গৰাকী পত্নী পত্নী মানে লক্ষ্মীনাথ বেজবৰুৱাৰ পত্নী কোন আছিল প্ৰজ্ঞা সুন্দৰী দেৱী আৰু এখেতৰ চাৰিগৰাকী কন্যা সন্তান আছিল বেজবৰুৱা দেৱৰ শিক্ষা হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছিল 1886 শিৱসাগৰৰ পৰা বিএ পাছ কৰিছিল কলকাতা কলেজৰ পৰা 1890 কৰ্মজীৱনৰ বন্ধু ভোলানাথ বৰুৱাৰ হতে কাঠৰ কাৰবাৰ কৰিছিল ব্যৱহাৰ সন্দৰ্ভত 1917 চনৰ পৰাই কলকাতাৰ সম্বলপুৰত থাকিবলৈ লৈছিল কোন লক্ষ্মীনাথ বেজবৰুৱা তে আত্মজীৱনী আৰু জীৱনী চাম এখেতৰ দুটা মানে এটাই আত্মজীৱনী যাৰ নাম মোৰ জীৱন সোঁৱৰণ খণ্ড খণ্ডকে প্ৰকাশ পাইছিল প্ৰথম খণ্ড প্ৰকাশ পাইছিল 1945 চনত আৰু দ্বিতীয় খণ্ড প্ৰকাশ পাইছিল 1961 চনত আৰু জীৱনী বুলি ক'লে বেলেগৰ ওপৰত লিখিছিল যেতিয়া জীৱনী ডাঙৰীয়া দিননাথ বেজবৰুৱাৰ সংক্ষিপ্ত জীৱন চৰিত যিটো জীৱনী বুলি কোৱা হয় শ্ৰী শ্ৰী শংকৰদেৱৰ জীৱনী আৰু শ্ৰী শ্ৰী শংকৰদেৱ আৰু মাধৱদেৱৰ জীৱনী ইয়াত জীৱনী তিনিখন আৰু আত্মজীৱনী এখন আত্মজীৱনীখনৰ নাম কি মোৰ জীৱন সোঁৱৰণ ঠিক আছে দুটা খণ্ড আছিল প্ৰথম খণ্ড আৰু দ্বিতীয় খণ্ড চিন্তাশীল ৰচনা তত্ত্বকথা শ্ৰীকৃষ্ণ কথা ভগৱত কথা আৰু উপন্যাস একমাত্ৰ উপন্যাসখনৰ নামেই কি পদুম কুঁৱৰী যিটো একমাত্ৰ উপন্যাস পদুম কুঁৱৰী উপন্যাসখন হৰদত্ত আৰু বীৰদত্তৰ দ্বন্দ্বদ্ৰোহক কেন্দ্ৰ কৰি ৰচনা কৰা হৈছিল কাক কেন্দ্ৰ কৰি হৰদত্ত আৰু বীৰদত্তৰ দ্বন্দ্বদ্ৰোহক কেন্দ্ৰ কৰি পদুম কুঁৱৰী উপন্যাসখন ৰচনা কৰা হৈছিল ই খণ্ড খণ্ডকে প্ৰকাশ পাইছিল 1891 চনত আৰু সম্পূৰ্ণ প্ৰকাশ পাইছিল 1905 চনত আৰু এইটো কোনটো কাকতত প্ৰকাশ পাইছিল জোনাকী কাকতত প্ৰকাশ পাইছিল আপোনালোকে সকলোৱে জানে যে পদ্মনাথ গোহাঁই বৰুৱাদেৱৰ ভানুমতী যি উপন্যাস আছিল আমাৰ অসমীয়া সাহিত্যৰ প্ৰথমখন উপন্যাস আৰু এতিয়া আমাৰ পদুম কুঁৱৰী হৈছে আমাৰ দ্বিতীয়খন উপন্যাস যিটো লক্ষ্মীনাথ বেজবৰুৱাই ৰচনা কৰিছিল গল্পপুথি মুঠ গল্পৰ সংখ্যা 67টা সুৰবী প্ৰথমখন গল্পপুথি যিটো 1909 চনত প্ৰকাশ হৈছিল আৰু প্ৰথম চুটিগল্পৰ সংকলন এইটো কাক কোৱা হয় সুৰবীক কোৱা হয় য'ত 12টা চুটিগল্প আছিলে সাধুকথাৰ কুকি এখেতৰ গল্পপুথি মুঠ গল্পৰ সংখ্যা 67টা আৰু গল্পপুথি হৈছে আমাৰ কি প্ৰথম যিটো গল্পপুথি তাৰ নামেই কি সুৰভী যিটো 1909 চনত কি হৈছিল প্ৰকাশ পাইছিল প্ৰথম চুটিগল্পৰ সংকলন বুলি কোৱা হয় কাক সুৰভীক ঠিক আছে ইয়াত টোটেল 12টা চুটিগল্প আছে আৰু দ্বিতীয়টো হৈছে আমাৰ সাধুকথাৰ কুকি যিটো 1910 চনত প্ৰকাশ পাইছিল ইয়াত টোটেল আছে আমাৰ 27টা চুটিগল্প জোনবিৰি হৈছে আমাৰ তৃতীয়খন চুটিগল্প যিটো 1913 চনত প্ৰকাশ পাইছিল ইয়াৰ টোটেল আছে 16টা চুটিগল্প ঠিক আছে আৰু এখেতৰ মৃত্যুৰ পিছত এটা চুটিগল্পৰ প্ৰকাশ পাইছিল চুটিগল্প নহয় চুটিগল্পৰ সংকলন কেহু কলি যিটো মৃত্যুৰ পিছত প্ৰকাশ পাইছিল আৰু প্ৰথম চুটিগল্প হৈছে আমাৰ কি খেউতি প্ৰথম মানে লক্ষ্মীনাথ বেজবৰুৱাকে কি বুলি কোৱা হয় চুটিগল্পৰ জনক বুলি কোৱা হয় আৰু চুটিগল্পৰ প্ৰথম চুটিগল্পখনৰ নামেই কি খেউতি আৰু এইটো জোনাকী কাকতত প্ৰকাশ পাইছিল ঠিক আছে এটা কুৱেশ্যন আছে যে অসমীয়া ভাষাৰ চুটিগল্পৰ জনক কোন অসমীয়া ভাষাৰ চুটিগল্পৰ জনক হৈছে লক্ষ্মীনাথ বেজবৰুৱা আৰু প্ৰথম চুটিগল্পখনৰ নাম কি খেউতি এইটো কোনটো কাকতত প্ৰকাশ পাইছিল জোনাকী কাকতত প্ৰকাশ পাইছিল ঠিক আছে আৰু চুটিগল্পৰ সংকলন প্ৰথম সংকলন কোনটো সুৰভী আৰু এতিয়া চাওঁ আমি কি সাধুকথা লক্ষ্মীনাথ বেজবৰুৱাৰ সাধুকথা বুঢ়ী আইৰ সাধু
যাত হেৰি আছিলে 26টা সাধুকথা আছিলে আৰু তাৰপিছত ককা দেউতা আৰু নাতি ল'ৰা য'ত 29খন সাধু আছিলে এতিয়া সাধুকথাৰ মাজত আমাৰ তিনিটা সাধুকথাৰ বিষয়ে আমি উল্লেখ কৰিব পাৰি দুটা হৈছে কি প্ৰথমটো হৈছে কি বুঢ়ী আইৰ সাধু আৰু দ্বিতীয়টো হৈছে ককা দেউতা আৰু নাতি ল'ৰা আৰু এটা হেৰি আছে আমাৰ সাধুকথা আছে এইটো জুনুকা যিটো শিশু সাহিত্য বুলি কোৱা হয় শিশুৰ সাধু য'ত কি আছে 10খন সাধু আছে বৈহিক গদ্য প্ৰথমটো কি বাখৰ কামত কৃতিত্ব লবিবৰ সংকেত তাৰ পিছত আছে আমাৰ কি নাটক নাটক কি নাটকৰ ভিতৰত আমি চাম ডেমেলিয়া নাটক বা প্ৰশাসন যাক কোৱা হয় নাটক প্ৰথম ডেমেলিয়া নাটকটো কি লিটিকাই সাহিত্য জীৱনৰ আৰম্ভণি কৰিছিল এই নাটকৰ জৰিয়তেই মানে লিটিকাই লিটিকা প্ৰকাশ পাইছিল জোনাকীত জোনাকীৰ দ্বাৰা ইয়াত এটা কুৱেশ্যন আপোনালোকৰ আহিব পাৰে জোনাকীৰ দ্বাৰা লক্ষ্মীনাথ বেজবৰুৱা প্ৰথমে সাহিত্য জীৱনী কি কৰে আৰম্ভ কৰে তো জোনাকী হৈছিল এটা কাকত আৰু এই কাকতত কোনটো নাটকৰ দ্বাৰা সাহিত্য জীৱন আৰম্ভ কৰে লিটিকাই নাটকৰ দ্বাৰা সাহিত্য জীৱন আৰম্ভ কৰে আৰু এই লিটিকাই প্ৰকাশ পাইছিল 1894 চনত ঠিক আছে তাৰপিছত নুমন পাচনি আৰু চিকৰপতি আৰু নিকৰপতি এই তিনিটাও আছিলে কি ধেমেলীয়া নাটক বা প্ৰশাসন বুলি কোৱা হয় কাৰণ লক্ষ্মীনাথ বেজবৰুৱাৰ এই তিনিটা একেলগে প্ৰকাশ পাইছিল কিমান 1913 চনত 1913 চনতে কিছুদিন পিছে পিছে এইটো প্ৰকাশ পাইছিল তাৰপিছত আমি চাম নাটৰ কুকি গদাধৰ ৰজা বাৰে মতৰা হ জৰ ব ৰ ল হেমলেট মঙলা এইকেইটা আছিলে নাটৰ কুকি লক্ষ্মীনাথ বেজবৰুৱাৰ এতিয়া বুৰঞ্জীমূলক নাটক আৰু কেইটা বুৰঞ্জীমূলক নাটকো ৰচনা কৰিছিল এটা কি চক্ৰদশ সিংহ জয়মতী কুঁৱৰী বুৰঞ্জীৰ আধাৰিত নাটক হৈছে জয়মতী কুঁৱৰী তাৰপিছত আছে কি আমাৰ বেলিমাৰ এই তিনিটা নাটক আমাৰ 1915 চনত কি হৈছিলে প্ৰকাশ পাইছিলে এই তিনিটা নাটকক কি বুলি কোৱা হয় বুৰঞ্জীমূলক নাটক বুলি কোৱা হয় ভাৰতবৰ্ষৰ বুৰঞ্জীও কি কৰিছিলে লিখিছিলে এইটো মানে নাটক নহয় এটা বুৰঞ্জীমূলক গ্ৰন্থ হয় ভাৰতবৰ্ষৰ বুৰঞ্জী লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ হাস্যৰসাত্মক ৰচনা বা ৰস ৰচনা যিবিলাক কোৱা হয় যাৰ কাৰণে এই হাস্যৰসাত্মক ৰচনাৰ কাৰণে লক্ষ্মীনাথ বেজবৰুৱাক কি বুলি কোৱা হৈছিল ৰসৰাজ উপাধি দিয়া হৈছিল ঠিক আছে এতিয়া আমি চাম হাস্যৰসাত্মক ৰচনাবোৰ কি হয় কৃপাবৰ বৰুৱাৰ কাকতৰ টোপোলা কৃপাবৰ বৰুৱাৰ উভতনি বৰুৱাৰ বোলনি বৰবৰুৱাৰ ভাৱৰ বুৰবুৰণি প্ৰথম খণ্ড বৰবৰুৱাৰ ভাৱৰ বুৰবুৰণি দ্বিতীয় খণ্ড বৰবৰুৱাৰ চিন্তাৰ শিলগুটি বৰবৰুৱাৰ সাহিত্যিক ৰহস্য কৃপাবৰ বৰুৱাৰ সামৰণি এইকেইটা আছিল কি হাস্যৰসাত্মক ৰচনা যাৰ কাৰণে কি কৰা হৈছিল সাহিত্যৰত মানে ৰসৰাজ উপাধি দিয়া হৈছিল কাক লক্ষ্মীনাথ বেজবৰুৱাক আৰু এতিয়া আমি চাম অনুবাদমূলক গ্ৰন্থ লক্ষ্মীনাথ বেজবৰুৱাই কি গ্ৰন্থ অনুবাদ কৰিছিল ভাৰতবৰ্ষৰ বুৰঞ্জী অনুবাদ কৰিছিল তে সন্মান চাম লক্ষ্মীনাথ বেজবৰুৱা যিহেতু সাহিত্যৰথী বহুতো সাহিত্য ৰচনা কৰিছিল এখেতে আৰু যাৰ যি সাহিত্য ৰচনাৰ কাৰণে এখেতক সন্মানো যাচা হৈছিল কি সন্মান যাচিছিল আমি চাম অসম ছাত্ৰ সন্মিলনীৰ সভাপতি কিমানত আছিলে 1916 চনত গুৱাহাটীত আছিলে ঠিক আছে এতিয়া অসম সাহিত্য সভাৰ সভাপতি আছিলে কিমানত 1924 চনত এই গুৱাহাটী অধিৱেশনতে কি কৰিছিলে অসম সাহিত্য সভাৰ সভাপতি হিচাপেও কাম কৰিছিল বা সভাপতি হিচাপেও সন্মান লাভ কৰিছিল এখেতে ৰহৰাজ উপাধি এখেতক প্ৰদান কৰা হৈছিল কিমান চনত 1931 চনত কিন্তু কোনে কৰিছিল কথাটো ক'ব গ'লে নগেন্দ্ৰ নাৰায়ণ চৌধুৰীয়ে লক্ষ্মীনাথ বেজবৰুৱাক ৰহৰাজ উপাধি প্ৰদান কৰিছিল এতিয়া সাহিত্যৰথী উপাধি এখেতে আৰু এটা উপাধি লাভ কৰিছিল যাৰ নাম হৈছে কি সাহিত্যৰথী বেছিকৈ সাহিত্য ৰচনা কৰিছিল যাৰ কাৰণে কি বুলি কোৱা হয় সাহিত্যৰথী বুলি কোৱা হয় আৰু হাস্যৰসাত্মক ৰচনা কৰিছিল কাৰণে ৰহৰাজ বুলি কোৱা হয় আৰু সাহিত্যৰথী উপাধি পাইছিল 1931 চনৰ 29 ডিচেম্বৰ তাৰিখে কোনে দিছিলে এই উপাধিটো ৰত্নকান্ত বৰকাকতীয়ে এই উপাধি প্ৰদান কৰিছিল বেজবৰুৱাৰ নামত ডাক টিকটৰ উন্মোচনো কৰিছিল আমাৰ চৰকাৰে এতিয়া চাম এইটো এটা সন্মান হয় লক্ষ্মীনাথ বেজবৰুৱাক দিয়া অসম জাতীয় সংগীতৰ ৰচক কোন হয় অসম জাতীয় সংগীতৰ ৰচকো লক্ষ্মীনাথ বেজবৰুৱা হয় যিটো 1910 চনত বাহি আলোচনীত প্ৰকাশ পাইছিল ঠিক আছে অসমীয়া ভাষাৰ চুটিগল্পৰ জনক আপোনালোকে সকলোৱে জানে কোন হয় লক্ষ্মীনাথ বেজবৰুৱা অসমীয়া ভাষাৰ প্ৰথম চুটিগল্পৰ নাম কি খেউতী যিটো জোনাকী কাকতত প্ৰকাশ পাইছিল যাৰ ৰচক কোন হয় লক্ষ্মীনাথ বেজবৰুৱা
লক্ষ্মীনাথ বেজবৰুৱাৰ প্ৰকাশিত গল্প সংকলন চাৰিখন, গল্প সংকলন কেইখন? চাৰিখন। প্ৰথম কি? সুৰবি, সাধুকথাৰ কুকি, জোনবিৰি, কেশুকলি। আপোনালোকে এইটো আগতো পাইছিলে, জাষ্ট আপোনালোকক ৰিমাইণ্ড কৰাইছোঁ যে সুৰবি এটা সাহিত্য কি গল্প সংকলন, যিটো 1909 চনত, সাধুকথাৰ কুকি 1910 চনত, জোনবিৰি 1913 চনত, একেটা মৃত্যুৰ আগত আৰু কেশুকলি মৃত্যুৰ পিছত হয়, 1968 চনৰ তেখেতৰ মৃত্যুৰ পাছত প্ৰকাশিত 14টা গল্পৰ সংকলন বুলি কোৱা হয়। আমি হেৰি গল্প সংকলনৰ কথাটো আমি দুবাৰকৈ আলোচনা কৰিছোঁ। কাৰণটো হৈছে গল্প সংকলনৰ মানে চুটি গল্পক একেলগেই কি কোৱা হয়, গোটেইখিনিক সংকলন কৰিয়ে গল্প সংকলন কৰা হৈছিলে। এই গল্প সংকলনৰ ভিতৰতে আমাৰ চুটি গল্পবোৰ সোমাই আছে। এতিয়া আমি চাম বেজবৰুৱাদেৱৰ চুটি গল্পসমূহ কি কি। কন্যা, মুক্তি, পাঠমুগী, ভদৰী, খোৱা দোৱা, ধোৱা খোৱা, চন, ললিতী কাকতি, ৰচিত, ৰতন মুণ্ডা, মগনীয়াৰ ভূৰা। তে কাকত ও আলোচনী লক্ষ্মীনাথ বেজবৰুৱা কিছুমান কাকতৰ সম্পাদনাও কৰিছিল, কিছুমান কাকতৰ আলোচনীও সম্পাদনা কৰিছিল, আৰু কিছুমান কাকততো কি কৰিছিল, লিখিছিলোঁ, নিজেও লিখিছিল। তে সম্পাদনা কৰা কাকত হৈছে আমাৰ কি, বাঁহী আৰু জোনাকী। ঠিক আছে, এই দুটা কাকত কি কৰিছিল, সম্পাদনা কৰিছিল। আৰু বাঁহী 1909 চনত কৰিছিল সম্পাদনা, আৰু জোনাকী 1989 চনত সম্পাদনা কৰিছিল। ঠিক আছে, এতিয়া চাওক বাঁহী যেতিয়া হেৰি কৰিছিল, সম্পাদনা কৰিছিল, তেতিয়া সম্পাদকীয় এটা পৃষ্ঠা থাকে, সম্পাদকে লিখে ন, তেতিয়া এই বাঁহীত কি কৰিছিল, কাখুদি আৰু খাৰলি নামেৰে সম্পাদকীয় পৃষ্ঠাটো লিখিছিল। আৰু জোনাকী যিটো সম্পাদনা কৰিছিল, আপোনালোকে সকলোৱে জানে জোনাকী ত্ৰিমূৰ্তি একেলগে সম্পাদনা কৰিছিল। ইয়াত চন্দ্ৰকুমাৰ আগৰৱালা আছে, লক্ষ্মীনাথ বেজবৰুৱা আছে, আৰু শ্যামচন্দ্ৰ বৰুৱাও আছে। তে এখেতৰ কবিতা পুথি চাম। কবিতা পুথি আমাৰ দুখন আছে। প্ৰথম কবিতা পুথিৰ নাম কি, কদমকলি কবিতা পুথি, যিটো প্ৰথম 1913 চনত, য'ত 48টা কবিতাই হেৰি পাইছিলে, স্থান পাইছিলে। আৰু তাৰ পিছৰ যিটো কবিতা পুথি, সেইটো হৈছে পদুমকলি। আৰু কদমকলি কবিতা পুথিত হেৰি আছে, ইয়াত মোৰ দেহ কবিতা, যিটো অ মোৰ আপোনাৰ দেহ জাতীয় সংগীত, এইটো মানে কদমকলি কবিতা পুথিৰ অন্তৰ্গত এখন কবিতা। তাৰ দ্বিতীয় নম্বৰ কবিতাটো হৈছে পদুমকলি। আপোনালোকে মনত ৰাখিব, পদুম কুঁৱৰি আছিলে উপন্যাস, কিন্তু পদুমকলি হৈছে এটা কবিতা পুথি। ঠিক আছে, যিটো 1968 চনত প্ৰকাশ পাইছিলে মৃত্যুৰ পিছত, জন্মৰ শতবৰ্ষ উপলক্ষে প্ৰকাশ কৰিছিল। ইয়াত টোটেল 28টা কবিতা আছে। মৃত্যু হৈছিল এখেতৰ 1938 চনৰ 26 মাৰ্চ তাৰিখে। লক্ষ্মীনাথ বেজবৰুৱাৰ দ্বাৰা ৰচিত কোনটো কবিতা মালিতাৰ কাশিনী গীতৰ লগত সম্পৰ্কিত? উত্তৰ হ'ব আমাৰ কি, ৰতনীৰ বেজাৰ। বেজবৰুৱাৰ সাহিত্যিক জীৱন আৰম্ভ হয় লিটিকাই নামৰ নাটকৰ পৰা। জোনাকী কাকতত প্ৰকাশ পাইছিল এই লিটিকাই নাটক। গতিকে আমি জোনাকী কাকতখনকো কি ক'ব পাৰোঁ, লক্ষ্মীনাথ বেজবৰুৱাৰ সাহিত্যিক জীৱনৰ আৰম্ভণি বুলি ক'ব পাৰোঁ। আৰু তাৰপিছত এখেতক আৰু এটা উপাধি দিয়া হৈছিল কি, মুকুটবিহীন সম্ৰাট। মুকুটবিহীন সম্ৰাট কাক উপাধি দিয়া হৈছিল, লক্ষ্মীনাথ বেজবৰুৱাক। এতিয়া আমি আৰু অকণ ইয়াত চাম, জোনাকী আৰু বাঁহীৰ উপৰিও বেজবৰুৱাই সমসাময়িক চেতনা, আলোচনী, জন্মভূমি, মিলন, অসম সাহিত্য সভা পত্ৰিকা আৰু অৰুণ, আৱাসন, বৰদৈশিলা, 9 জুন, জয়ন্তী, দৈনিক বাতৰি, অসমবন্তী আদি বিভিন্ন কাকতত বা আলোচনীত কি কৰিছিল, নিজৰ সৃষ্টিশীল লেখনি প্ৰকাশ কৰিছিল। সম্পাদনা কৰিছিল মাত্ৰ দুটা কাকত, বাঁহী আৰু জোনাকী, কিন্তু এই কাকতসমূহত কি কৰিছিল, লিখনি প্ৰকাশ কৰিছিল আৰু লক্ষ্মীনাথ বেজবৰুৱাৰ। আৰু এখেতৰ ছদ্মনাম কি, কৃপাবৰ বৰবৰুৱাই। এখেতক ছদ্মনাম হিচাপে জনা কি, কৃপাবৰ বৰুৱা ছদ্মনাম হিচাপে জনা যায়। আৰু এখেতক কি, মুকুটবিহীন সম্ৰাট বুলিও ঘোষণা কৰিছিল। এখেতক সাহিত্যৰথিও বুলি জনা যায়, এখেতক ৰহৰাজ লক্ষ্মীনাথ বেজবৰুৱা বুলিও জনা যায়। উপাধি আমি বহুত পালোঁ। এতিয়া আমি যিমানখিনি পঢ়িছোঁ, আপোনালোকে অকণমান ভালকৈ পঢ়িব, ভালকৈ টেটটো দিয়ক, তাৰেই কামনা কৰিছোঁ। আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পাইছে, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব। আজি ইমানলৈ সামৰিছোঁ, ধন্যবাদ।